congratulations again. Thank you. Party, aji muk party khwala ye. Ki khwala? Guguni aru? Hi guys, kene khobor apnalokor akha koru sokolure khobor bhal and welcome back to the channel. Aji bohut dinor murat pray dedma mane hol sage moi ko blog upload diai nai channel aru bhai ti ek dujon mane khudi asile dada apnar channel blog kiya hana blog kiya hana mur mane schedule to alop mane kheli meli choli asile ek din so blog dia nasilu to etia par ago continue dibole chesta korim to moi jua kali aisu etia asu bartaman misamarit aisu karon mur bhaginir aji khoro bhaginir birthday hoy so birthday ta aisu jua kali aisu ma moi aisu আৰু বহুত আলোই আহিছে তাত মানে শুট কৰিম বুলি ভাবি আছে কনফিডেন্স তো আহা নাই মানুহখিনি বহুত তাত আহি আছে মানে এতিয়া ষ্টার্ট হবে আৰু কেক কাটা টাইম হৈ গল আৰু মূল লগত আছে এফালে অমিত ইয়াত নতুন কে জিআৰত জয়নিং হৈছে মানে জয়নিং কে কে তাৰিখে ডেট 25 অক্টোবৰ 25 অক্টোবৰত কংগ্ৰেচুলেচনস এগেইন থ্যাংক ইউ পাৰ্টি আজি মোক পাৰ্টি খোৱা লাগে কি খোৱালা গুগুনি আৰু অমিত বুলি কলো মানে সিনাকি দিয়া নাই ইমুৰ আন্টিৰ লৰা হয় ইয়াৰ ঘৰল মিছামাৰিয়ে আমি আছো মানে তেজপুৰ মিছামাৰি কেম্পত এটো আৰ্মি কেম্প হয় ভিতৰত আছো আৰু এটো মোৰ মই জানা মতে যদি মোৰ ভুল নহয় এটো অসমৰ ভিতৰত সবতকৈ মানে ডাঙৰ কেম্প হয় বহুত ডাঙৰ আছে চাক না কি ধুনীয়া ইয়াত বাতাৱৰণটো আৰু কি চাফ চিকুণকৈ ৰাখিছে না আৰ্মিহঁতৰ ডিচিপ্লিনটো মানিব লাগে আৰু কি ধুনীয়া এফালে যোনটো বাইদেউহঁতৰ ঘৰত গৈছোঁ এফালে পূৰা চাফ চিকুণ টিপ টপ পূৰা এটা কেম্পাছ মানে ধুনীয়া এটা ইউনিভাৰ্চিটি টাইপ আৰু এইফালে হ'ল অস্মিতা হেপি বাৰ্থডে অস্মিতা হেপি বাৰ্থডে আৰু এইফালে হৈ গ'ল মই চিনাকি কৰাটো মোৰ মামা সৰু মামা আজি আহিছে হেল্ল' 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 পূৰা একেবাৰে দাড়ি চাৰি কাটি পূৰা একদম চেভ হৈ গ'লে ভিনদেউ পূৰা এও আৰু কেক কাটা হ'ব এইপিনে পূৰা আৰ্মিৰ পূৰা টেণ্ট লগোৱা আছে বাহিৰ ফালে ত' বাহিৰতে কেক কাটিব ত' ব্লক কাটো গৈ পেলাই চলো ৰেডি নেক্সট ডে সেম ব্লক যোৱা কালি ধুনীয়াকৈ ডান্স চান্স কৰিলোঁ আৰু পূৰা খানা চানা খাই পেলাই শুই গ'লোঁ তেনেকৈ শ্বুট কৰিব পৰা নাই তো আজি হ'ল নেক্সট ডে এতিয়া বৰ্তমান আছোঁ বাইদেউহঁতৰ ঘৰতে আৰু যোৱা কালি যোনজন অমিত আছিলে সি গুচি গ'ল তেজপুৰ আৰু কৰণতে আছে মানে মোৰ যোনজন আণ্টি ঘৰ কৈছিলোঁ না মিছামাৰীত তাত এতিয়া মই যাম চাগে আৰু এইফালে আছে ভাগিনীক ভাগিনীক এতিয়া মই লৈ যাম ক'ত যাবা চিনেমা হলত কি আছে ডান্স ক্লাছ তাই মানে ডান্স ক্লাছত যাব এতিয়া আজি স্কুল যোৱা নাই তাইও মানে দেৰিকে উঠিছে যোৱা কালি ৰাতিলৈকে থাকিছে তো বলক ক্ৰিয়াক এৰি দিওঁ চলো চলাও স্কুটি চলো চলাও হাঁ रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झक जोरी क्यों ना सूरज की किरणें आने दे मेरे नींद अब चल जाने दे ओ धीरे से दबाओ छोड़ो यार हरियाणा चला रही है स्कूटी आज ओ ज्यादा मत घुमाओ हाँ ये ओ इतना ही रहने दो আহি পাই গ'লো ইয়াৰ ডান্স ক্লাছ তো শ্বপিং কমপ্লেক্সতে আছে চ' এইটো হ'ল শ্বপিং কমপ্লেক্স মিছামাৰি কোনফালে ইয়াৰ আছে এণ্ট্ৰি চলো যাওঁ ঐ আজি না তাইক এৰি পেলাই এইফালে যাম বুলি ভাবিছিলোঁ কিন্তু সেইফালে যোৱা নহ'ল আকৌ আহি গৈছোঁ বাইদেউহঁতৰ ঘৰত এইফালে আহি গৈছে তাই ডান্স ক্লাছৰ পৰা এই আশাক আহি গৈছে ডান্স কিয়া এনে অস্মিতা আকৌ চাক না অস্মিতা
মানে এটা টাইম এই পড়ি গৈছে তাই এটা ঘর যাম বলি ভাবিছিল কিন্তু টাইমও বহুত বেছি হৈ গল ভিতৰ আৰু বাইদেউ পুৰা যাবৰ কাৰণে মানা কৰি আছে কালি ৰাতিপুৱা টাউনত কামো আছে সো এতিয়া কি কৰিম আৰু উপায় নাই ৰাতি হৈ গল ইয়াতে থাকিব লাগিব আজি ইয়াতে থাকি দিম কালি ৰাতিপুৱা ইয়াৰ পৰা ওলাই দিম যদি ভিডিওটো চাই ভাবিছে লাইক কৰি দিব নন্দন আছে সাবস্ক্রাইব কৰি দিব লগ পাইছে তেন নন্দন ভিডিও লৈ তেনলে টাটা বাই বাই এটা বাই বাই কৈ দিয়া অস্মিতা বাই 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 ই কত গৈছে ই খালি এফাল কিবালে যাব বিচাৰি আছে বাই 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 আৰে বাই বাই তো জিমাতে পুৰা বিজি আছে কোন চাইছে বাই বাই কোন বলে গা বাই বাই জোৰসে বলো জোৰসে বলো বাই বাই অস্মিতা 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 ফোন চাই হ্যাপি বার্থডে টু ইউ আবি 2 সাল মে হ্যাপি বার্থডে।